coronavirus disease spread can be stopped. Always cover mouth with handkerchief or tissue while coughing or sneezing. Wash your hands with soap frequently. এইচএছএলচিৰ বাবে সুখবৰ। জে আৰ ডি ডব্লিউ ফেয়াৰলেছ টীমে লকডাউন চলি থকা সময়লৈকে লাৰ্ণ এট হোম কেম্পেইন বিনামূলীয়া অনলাইন কোৰ্চ এটা ষ্টাৰ্ট কৰিছে। যিসকল আছামিজ মিডিয়ামৰ ষ্টুডেণ্টছ হয়, যিসকলে ঘৰত বহি ব'ৰ হৈ আছে, ভাবি আছে কিনো পঢ়িম, সিহঁতৰ বাবে জে আৰ ডি ডব্লিউ ফেয়াৰলেছ টীমে বিনামূলীয়া অনলাইন কোৰ্চ হোৱাটছআপ গ্ৰুপ এটা ক্ৰিয়েট কৰিছে, যিটো লিংক তলত ডিছক্ৰিপশ্যনত দিয়া আছে। তাত আপোনালোকে বিনা ফিছত ছ'চিয়েল, মেথছ, ইংলিছ, ছায়েন্স, আছামিজৰ যিকোনো বিষয়ে সুধিব পাৰিব, যিকোনো কুৱেশ্যনছ, লগতে পাই যাব সকলো প্ৰকাৰৰ নোটছ। অভাৱত মই এটা কথা ক'ব বিচাৰোঁ, আমি কিন্তু ভাল কাম কৰি থকা নাই দেই। আমি সেইসকলক উল্টা দুৱাৰোপে কৰি আছোঁ, উল্টা ফেচবুকত ট্ৰোলহে কৰি আছোঁ। আমি পুলিচ প্ৰশাসনক ধন্যবাদ জ্ঞাপন কৰিব লাগে, যিয়ে সকলো ত্যাগ কৰি আমাৰ পিছত দিনীয়া লাগি আছে। আমি সেই মাতৃ নাৰ্ছসকলক, সেই পিতৃ ডক্তৰসকলক কৃতজ্ঞতা জ্ঞাপন কৰিব লাগে, যিয়ে এনে ৰাতি টোপনি নোহোৱাকৈ কৰোণাৰ চিকিৎসা কৰি আছে, কিন্তু আমি তাৰ উল্টাহে কৰি আছোঁ। এতিয়া হৈছে দেৱভক্তি দেখুওৱাৰ সময়। দেৱভক্তি দেখুৱাব খুজি আছিল নেকি? এতিয়া ঘৰত চুপচাপ বহি দেৱভক্তি দেখুৱাওক। যিসকল ঘৰত বহি আছে এতিয়া, সেইসকলে হৈছে আচল দেৱভক্তি মানুহ। গতিকে আহক আমি অসমত যি লকডাউন দিছে তাক শান্তিৰে পালন কৰোঁ।